ভিডিও তো আরম্ভ কৰিছো কালি মনটো অকন বেয়া গল কি হল জানেনে এটা ভিডিও আপলোড দিছিলো আমাৰ জুনবা মানে টুইন হব এনেকে দিছিলো তো সেয়া মানক প্ৰথমতে দেখুৱালোঁ ই মুখ দেখিলে খালি এটা গৰম বন্ধ হল ন মুখ দেখিলে খালি এনেকে থাকে আৰু গৰম বন্ধৰ পিছত চাগে আইতা কথক আকৌ অকণমান হেৰি কৰিব থাকি পেলাই মোৰ সেইটো অকণমান দিগদাৰ হ'ব স্কুলত গৈও মানে সি হোঁহুৱাই আছে নেকি হোঁহুৱাবতো চিয়'ৰ মানে 100% চিয়'ৰ কাৰণ এনি টাইম পাই থকা গৈছে ন টপ আহিলে ব্লগটো আৰম্ভ কৰিছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে চাই আছে চাই আমাৰো ভালেই আৰু গৰমটো বেছি পৰিছে খালি খেতি এইখিনিতে মই এটা দেখুৱাওঁ আমাৰ খুব ধুনীয়া কেলেণ্ডাৰ এখন আছে মানক লৈ আছে আৰু মান সৰু থাকোঁতে এখন কেলেণ্ডাৰ আমাৰ ইয়াতে বনোৱা হৈছিলে এইখন চাওক কিমান মৰম লগা আছিলে তাৰ তিনিমাহ চাৰে তিনিমাহ আছিলে এতিয়া জুনবাৰ কথাটোলৈ আহোঁ আপোনালোকে কালিৰ ভিডিঅ'ত প্ৰায় 2000 মানুহে পটককৈ চাই দিছিলে ভিডিঅ' দিয়াৰ লগতে কিন্তু মই পিছত আকৌ ভিডিঅ'টো সেয়া মই কৈছোঁ মানুহৰ প্ৰব্লেম এটাৰ কাৰণে তাৰ গাটো ওলাই আছিল সেইকাৰণে ভিডিঅ'টো ডিলিট কৰিব লগা হ'ল জোনবাক দেখুৱাই দিছোঁ বেচেৰিজনী শুইছে দেখিছেনে মই পেটটো ঢাকি লৈছোঁ সঁচা কথা ক'বলৈ গ'লে আমাৰ এটা বেবী হ'লে চব মানুহেতো গম পায় ন কেনেকুৱা হয় যিসকলৰ সন্তান আছে তাইৰ ক্ষেত্ৰত ভিন্দই কি কৈছে প্ৰথমতে সেইটো শুনি লওঁ এয়া কি দেখিছেনে এয়া হৈছে আপোনালোকে যে কৈ আছিলে যে সৰু ভিন্দক চাওঁ সৰু ভিন্দক চাওঁ দেখুৱাই দিয়ক দেখুৱাই দিয়ক হে আপোনাৰ ইউটিউবৰ মানে সকলোৱে ভিউৱাৰ্ছসকলে দাবী দিছে যে সৰু ভিন্দ আৰু জোনবা মুখখন দেখুৱাইছোঁ জোনবাক চাওঁ আৰু জোনবাৰ বাচ্চা হ'ল নেকি সুধিছে হ'ল নেকি ষ্টপেজ কেইটাৰ মাজতে বৰ বেছি ডিফাৰেঞ্চ নাই মানে 10-15 মিনিটৰ ৰাস্তা তো সেইকাৰণে মানে কেমেৰাটো তললৈ এনেকে আনা নাই মানে ওপৰতে তাইক দেখুৱাই থৈছো আৰু ইয়াৰ জেঠুৱে গোটেইটো ঘামি তিতিবুৰি চাওকচোন ভাগিনীয়েকৰ লগতে ইমানেই কষ্ট কৰিছে তাত খেলা খেলা তিতি গৈছে গতিকে নিজৰ ল'ৰা ছোৱালী হ'লে কিমান কষ্ট হ'ব হয়নে নহয় এতিয়া তিথলা মই এটা কথা এইখিনিতে সোধোঁ অঁ মা পানী পৰিছে পানী পৰিছে পানীটো অফ কৰি দিয়া চা পানী ফুৰি গ'ল টেপৰ পানী টেপৰ আৰু একদম কিকা ফটা ৰ'দ মানে আমাৰ কলপু এফালে হোৱা খোৱাৰ পাত হওঁ জানি এইখিনিতে মই এটা কথা সোধোঁ নহয় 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 মই কথাটো সুধিব লৈছোঁ এইটো যে যোনবাৰ পঞ্চমীটৰ ভিডিঅ' চাই বহুতে কমেণ্ট কৰি সুধিছিলে যে আপোনাৰ বাৰ হ'ব লগা শুনিছে নেকি এতিয়া মানে নাজানে সেই সন্দৰ্ভত আপুনি কি ক'ব কিন্তু এনেই আপোনালোকে সন্দেহ কৰাটো হয় বাৰু মাত্ৰ আশীৰ্বাদ কৰিব যাতে মিছা নহয় কথাটো হয় খালি আশীৰ্বাদ কৰিব যাতে আমাৰ মাতৃগৰাকীৰ লগতে এই সন্তান দুটিও ভালে কুশলে থাকক দেউতাকো থাকক চব ন সোনকালে যাতে দুজন গৈ চাৰিজন হয় চাৰিজন আমি মানে এতিয়া ভগৱানৰ ওপৰত আৰু সকলোখিনি ভগৱানে ভালে কুশলে ৰাখক মাতৃৰ লগতে দুটি সন্তান লগতে ই হাঁহিছে চকু বুলি কেইবাদিন টোপনি ধৰিছে টোপনি ধৰিলে তেনেকেই কয় ইমান টোপনি ধৰিছেনে কেলে হাঁহিছ কেলে হাঁহিছ ইমান কেলে হাঁহিছ কিয় হাঁহিছে জেঠাই হাঁহি আছে তুমি জেঠৰ লগত খেলি আছা নাহি আছে
আঁতৰি আহিছোঁ এইটো কাৰণে কথাবিলাক তাৰ আগত ক'বলৈ অকণ বেয়া লাগে বৰ বৰ মানে মই কৈছোঁ ন এটা বেবী হ'লে কেনেকুৱা হয় ৰাতি যেতিয়াই সাৰ পাওঁ মইতো ইমান দিন থাকিবই পৰা নাই এতিয়াহে আহিছোঁ এতিয়া যাবৰো হ'ল কিন্তু এই 10-15 দিনৰ হেৰিয়াত মই দেখিলোঁ তাই মানে ৰাতি শুব নোৱাৰি যেতিয়াই দেখোঁ তেতিয়াই ভগৱানৰ নাম শুনি পেলাই শুই থাকে ভগৱানৰ নাম শুনি থাকে মানে শুব নোৱাৰে আকৌ তাই এতিয়া মানে ৱেইটটো বাঢ়ি গ'ল পেট বহুত ডাঙৰ হৈ গ'ল তো তাইক শুৱাৰ সময়ত আমি এনেকৈ এটা এটা মানে ফোর্স দিব লাগে এনেকৈ তাইক ধৰিব লাগে তাই তেতিয়াহে শুব পাৰে বা উঠোৱাৰ সময়তো তাইক দাঙি দিব লাগে এনেকৈ মই মানে তেতিয়া ফিল কৰিছোঁ যে মান যেতিয়া জন্ম হৈছিলে ন সেই আগদিনাখন মা জোনবাহত গৈছিলে তো মই সেইদিনা ৰাতিপুৱা মান জন্ম হোৱাৰ দিনা বিচনা চিচনা পাৰি নিজৰ ৰুম ঠাই চাই সাৰি পেলাইও মই মানে আহিব পাৰিছিলোঁ কিন্তু বেচেৰি মানে তাই সেয়া আৰু আশীৰ্বাদ কৰিব বেছিদিন নাই ডেটটোৰ কথা কৈছোঁ ডেট মানে তাইৰ আগষ্টৰ ফাৰ্ষ্ট উইক মানতেই হ'ব লাষ্ট আল্ট্ৰাচাউণ্ড এটা আছে এই এইটো উইকতে তাৰপিছত ডেটটো সঠিককৈ মানে থিৰাং হ'ব কিন্তু একদম মানে আগষ্ট মাহ সোমাব আৰু আমাৰ ঘৰৰ পৰা জুনবাৰহঁতৰ ফালৰ পৰা ভাল খবৰটো পাব আৰু জুনবাৰ কিন্তু নেচাৰেল প্ৰেগনেঞ্চি হয় IVF নহয় আচলতে কি হয় এইবিলাক বস্তু জেনেটিকেলি যায় বুলি কয় ন তো আমাৰ পৰিয়ালত দেউতাৰ খুৰাকৰ জীয়েকৰ আছে দেউতাৰ খুৰাকৰ পুতেকৰ আছে দেউতাহঁতৰ ঘৰত এতিয়া কওঁ নকওঁ তথাপি কওঁ যে আমাৰ মা দেউতাৰো আছিলে কিন্তু কপালত নাছিলে সেইকাৰণে আৰু মাৰ পৰিয়ালতো মাৰ পেহীয়েকৰ ল'ৰা মাৰ মাহীয়েকৰ টুইন তেনেকৈ মানে আছে সেইকাৰণে আমি ডাউট কৰিছোঁ যে মা দেউতাৰ লগতে সেই 7 বংশৰ পৰা সিহঁতৰ চাগে সেই টুইনৰ সৌভাগ্য হৈছে বাসুদেবায়ং দৈবকী নন্দনায়েসা নন্দগোপ কুমারায়ং গোবিন্দায়ং নমো নমঃ বাসুদেবসুতং কৃষ্ণং কংসতনুরমদর্ণং দৈবকী হৃদয়ানন্দং কৃষ্ণং বন্দে জগদ্গুরু হরিরাম মুকং করুতিবা সালং পঙ্গুং লং হায়তে গিরি যত কৃপা তম বন্দে পরমানন্দ মাধব হরি রাম রাম কৃষ্ণ কৃষ্ণ কয় কৃষ্ণ কৃষ্ণ কয় কৃষ্ণ কয় আছে কৃষ্ণ কৃষ্ণ কয় আছে হয়ে গেল সেইটো এইটো ফ্লাওয়ার তা ওয়ানটো কব লাগে ওয়ান টু থ্রি ফোর ফাইভ সিক্স গুড মৰ্ণিং মানে এতিয়া 1:30 বাজি গ'ল 2:15 আৰু মই ধুনীয়া হৈ আছোঁ ইমান ধুনীয়া লাগিছে মোক দেখি আৰু কি ধুনীয়া লাগিব আমাৰ ঘৰত আজি এই দুপৰীয়া অৱস্থাত একদম কি হৈছে জানেনে সাজসজ্জা নহয় কি ৰূপসজ্জা চলিছে ৰূপসজ্জা কৰিছে মেকআপ আৰ্টিষ্ট বৰ্ণালীয়ে এতিয়া থ্ৰেডিং কৰিছে আমাৰ ন বোৱাৰী বুলি কৈছোঁ দেই কাৰ এবছৰ হোৱা নাই শিকাই চাওঁ আমাৰ ন বোৱাৰী মুখখন এটা ভিডিঅ' দিছিলোঁ যে মানৰ ডাঙৰ মামাক মামীয়েক আহিছে প্ৰায় 20,000 মানুহে চাইছিলে তো সেই মামীয়েকগৰাকী এতিয়া এয়া আৰু বিয়াখনত যে মই কান্দি আছিলোঁ মই আহিব পৰা নাছিলোঁ বুলি কৈছিলোঁ ই মান হোৱাৰ 1 মাহ 15 দিনমান পিছতে বিয়াখন হৈছিলে তেতিয়া মামী 14 অক্টোবৰ এয়া হৈছে বৰ্তাৰ ছোৱালী ডাঙৰগৰাকী আইতুবা সম্পত্তি আৰু এয়া হৈছে সম্পত্তি উত্তৰাধিকাৰী না সম্পত্তি গোটেই ভিউৱাৰ্ছখিনে ভয় খাই যাব এতিয়া চিঞৰ শুনি আছোঁ দেই মই ভাইটিক চাই হয় মানুহক কোৱাই থৈছিলোঁ ই যিটো চিঞৰ মাৰিছে মানুহ সাৰ পাইছে নেকি চাই লওক নাই এয়া মহাৰাজপুৰা আমাৰ পৰিৱেশ পূৰা চলি আছে থ্ৰেডিং পৰ্ব আৰু সেইফালে আৰু এয়া আমাৰ জোন টেকেলি ইয়াতে শুই আছে তাই সদায় মুখখনহে দেখুৱাইছে দেহটো তাইক দেখুওৱা নাই জোন টেকেলি শুই আছে ইয়াতে মই লাষ্ট থ্ৰেডিং কৰিছিলোঁ কেতিয়া প্ৰায় 4 মাহমানৰ আগত 4 ফেব্ৰুৱাৰীতে লাষ্ট থ্ৰেডিং কৰিছিলে তাৰপিছৰ পৰা থ্ৰেডিং কৰাই নাই যদিও মোৰ ইমানকৈ বুজা নাই কিন্তু এতিয়া যিহেতু এইফালে থ্ৰেডিঙৰ নকৰোঁ মই এনেও মানে অকেজন হ'লেহে কৰোঁ ন তাৰপিছত আৰু যিকোনো অকেজন হোৱালে মানে তাৰ আগত ইয়াত অহাই হয়
সেই কারণে মানে তো এতিয়া ভাবিছোঁ তাই যিহেতু থ্রেডিং কৰিয়ে আছে কিন্তু ময়ো অকণমান থ্রেডিং মিলাই যাওঁ আৰু আমাৰ মাহঁতে কৰি আছে কি জানেনে ব্যস্ত ব্যস্ত ভাল লাগে আপোনালোকে যে মোৰ ভিডিঅ'ত ইমান ধুনীয়াকৈ কমেণ্ট দি আছে মোৰ ভিডিঅ' চাবলৈকে আপোনালোক ৰৈ থাকে কি মাৰিছা ভাত দুপৰীয়াৰ সাজ আছিলে ৰাতিপুৱাৰ সাজ অ' মাই গড ৰেমেডিয়েল ক্লাছ কৰি আহিছে ছোৱালী আৰু আমাৰ ইয়াত মাদাৰ কেতিয়া আছো ৰঙালাও আমাৰ ঘৰৰ দস্যুজন হৈছে এইজন একেতে সেয়া অসুৰৰ প্ৰৱেশ দেখ ভাওনা কৰে ভাওনাত তেখেতে চাওঁ কেনেকৈ হাঁহি মাৰা ভাওনা হাঁহিটো মান সাৰ পাব আকৌ মাৰা আকৌ এবাৰ পানী ভৰা আছে ফিল্টাৰ তাতে আছে আৰু মই বৰ্তমান মানলৈ মানে হেৰি বনালোঁ খিচিৰি বনালোঁ ইমানেই গৰম পৰিছে ন ইয়াত বহুত বেছি গৰম পৰিছে ইয়াত বুলি নহয় সমগ্ৰ অসমতে এনেকুৱা লাগে সূৰ্যটো অ' মা মই তিতি আছোঁ চকুৰ তলেদি মোৰ গাম বৈ আছে ইয়াত সূৰ্যটো আমাৰ কমি আছে হ'ব পোহৰ হ'ব সূৰ্যটো আমাৰ অসমৰ গা পোৱালিৰ নিচিনা লাগে মই সোধে যে মানুহ কি খুৱাওঁ মই ভিডিঅ'টো ইয়াত থাকোঁতে ভালকৈ দিম কিন্তু এতিয়া যিহেতু দুপৰীয়াৰ সময় তাক ভাত খোৱাৰ সময় আৰু দুপৰীয়াৰ সাজত আমি চাউলৰ পৰিমাণটো অলপ বেছিকৈ দি মগু দাইল দিছোঁ চাউল দিছোঁ তাৰপিছত জহা চাউল নাই দিয়া আমাৰ নৰ্মেল চাউলেই দিছোঁ তাৰপিছত অকণমান ৰঙালাও দিছোঁ লেচেৰা দুডালমান কাটি দিছোঁ আৰু অকণমান আলু দিছোঁ একে তাৰ যিহেতু দাঁত তেনেকৈ ওলোৱা নাই ন গতিকে মই মিক্সিতে মাৰি ব্লেণ্ড কৰি দিছোঁ এতিয়ালৈকে মেচাৰ লৈ পেলাই মই এনেকৈ দিয়া নাই মিক্সিতে দিছোঁ তাৰ মই এনেই দি চাইছিলোঁ সি মানে পাৰা নাই সেইকাৰণে কিন্তু পূৰা মই মিক্সিত মাৰি একদম ঘেলঘেলীয়া কৰা নাই খুৱাই কৰি লোৱাৰ পিছত আমাৰ মানে সেয়া পূৰা ফূৰ্তি কৰি আছে বিচনাত আৰু বহুতে সুধিছিলে সি আঁঠু ল'ব পাৰিছেনে নাই চুচৰিব পাৰিছেনে নাই সি সেয়া আঁঠু লৈছে চুচৰিছেও আৰু এনেকৈ দিগ দি পেলাই থিয় হ'বও পাৰিছে চুচৰিবলৈ সি প্ৰায় 7 মাহমানত ষ্টাৰ্ট কৰিছিলে আৰু থিয় হোৱাটো সি 8 মাহ 7.5 মাহ 8 মাহমানৰ পৰা এনেকৈ থিয় হ'ব পৰা হ'ল এইটো এইটো কোন নো চাওঁ মুখখন চাওঁ কি কৰি আছা এনেকুৱা অৱস্থা স্কুটি চাওক ষ্টাৰ্ট দি আছে তাই এইজনী এই চাই ইমান তাই ইমান অত্যাচাৰ অঁ এটা কথা থাকি গ'ল যে বহুতে ভাবিছে মানে কোনোবা কোনোবাই কমেণ্ট কৰিছিলে তুমি গুচি যাবা নেকি যাব লাগিব কাৰণ মোৰ স্কুল আছে গৰম বন্ধু সেই হ'ব স্কুল খুলিব স্কুল হেৰি কৰিব লাগিব কিন্তু যদি হেৰি হয় মানে তাইৰ ডেটটো গম পালে আগদিনাখনে গুচি আহিম বুলি ভাবি আছোঁ সেয়া কাৰণ একমাত্ৰ এজনী মাহী মাহীজনো হ'ব গৰম বন্ধুকে যোৰহাট অভিমুখে ৰাওনা হ'ম উজনিৰ বোৱাৰী যাবই লাগিব সেই আজি ভিডিঅ'টো অকল তাইক লৈ আছিলে সেইকাৰণে পাই পাই আজি ইমানতে শেষ কৰোঁ খালি আশীৰ্বাদ কৰিব আমাৰ ছোৱালীজনী যাতে ভালে কুশলে থাকে ছোৱালীজনীয়ে নহয় হ'ব লগা মাকজনী আৰু তাইৰ গৰ্ভত থকা দুটিকৈ সন্তান লগতে দেউতাকটোতো আশীৰ্বাদ কৰিব লাগিব ন অকল চিন্তা কৰি থ'লে বাপেকক নকৰিলে নাইনচাফি কৰা হ'ব সেয়াই আৰু আজিলৈ বাই বাই